Hello everyone, after a long break, welcome back to my channel. Ji hokole mu logot agor pra jorito hoi ase teo loke to jane je moi agote YouTube video disilu ba continue korisilu YouTube channel tu kintu majote class cake ebor pra asalte time milabulo lo problem hol so moi video dia bondho kori dilu but etia bhabisu je video ako moi start korim continue korim jodi apnalukor support pao aru jodi bhal pai aru apnaluke mu content bur tente agor dore support koribo agot koi chali basic e support koribo aru ahok aji video to start koru aji ase lokhi puja aso rati poi bhabilu je cake khini banai ajori korilo aji moi duta cake order loisilu akol eta asile bento cake pineapple flavor aru eta asile butterscotch flavor 1 pound cake and 1 pound cake tu moi rati cram coat kori rakhisilu so kamor tension okon man komi asil aru bohute hudi asile pujat food stall dia experience kenokwa experience bohut bhal notun eta experience hol jitu ekebare মনত থাকি যাব কিন্তু হসা কথাত কবলে গলে বহুত বেছি কষ্টও হল কিন্তু একো নাই কষ্টটো সকলো কামতে আছে ফার্স্ট এটো ফুড স্টল ডিম নিদিম এটো ডিসাইড কৰোতে অক্টোবৰ মাহ হুমাইছিলে বাট তেতিয়া আমাৰ ডিসাইড হোৱাই নাছিলে কি ডিম কেনেকে কি কৰিম বাট এদাইন সকলো ম্যানেজ হৈ গল আৰু মই আসলে ভয়ে ভয়ে ব্রাউনি বনাবলৈ শিকিছিলোঁ মাত্ৰ পূজাৰ দুদিন আগত আৰু প্ৰথম দিনা মই 150 প্লেট ৰেডি কৰি লৈ গৈছিলোঁ আৰু সারপ্রাইজিংলি 125 হেদিনা সেল হৈছিল আৰু সেকেন্ড দিনাটো মোৰ ষ্টক হেক হৈ গৈছিল সো আপোনালোকৰ সাপোর্ট আৰু ইমান ধুনিয়া ধুনিয়া উইশবোৰ পাই বহুত বেছি ভাল লাগিছিল মনটো Actually, কবলে গলে আপোনালোকৰ অৰ্ডাৰ বৰ আৰু আপোনালোকৰ আইডিয়া বৰ প্ৰায় মই আইডিয়া পাও কেনেকে বস্তুটো বনাব লাগিব কেনেকে কি কৰিব লাগিব আৰু কি কৰিলে আপোনালোকে বেছি ভাল পাব হেবৰ আইডিয়া সকলো মই একচুয়ালি আপোনালোকৰ পৰাই পাও আৰু তাৰ বাবে বহুত বহুত ধন্যবাদ আশা কৰো ইন ফিউচাৰো আপোনালোকে এনেকৈ মোক হেল্প কৰি যাব আৰু এতিয়া মই ৰেডি কৰি আছো ঘৰলৈ বুলি ব্ৰাউনি কাৰণ পূজাত ইমানখিনি মানুহক ব্ৰাউনি বনাই খোৱা হল বাট ঘৰত খোৱা হোৱা নাছিলে সো আজি ভাবিলোঁ লক্ষী পূজা তো ঘৰলৈ বুলি বনাওঁ আৰু এই আমাৰ ব্ৰাউনি ৰেডি হৈ গ'ল মই এয়া বনাইছিলোঁ ফাজি চকলেট ব্ৰাউনি বহুতে সুধিছিলে যে ব্ৰাউনি আৰু কেকৰ মাজত ডিফাৰেঞ্চটো কি ব্ৰাউনি আৰু কেকৰ মাজত ডিফাৰেঞ্চ এইটোৱেই যে ব্ৰাউনিটো অকণমান কম স্পঞ্জি হয় লগতে চেপেটা হয় আৰু কেকটো অকণমান ওখ বেছি ফ্লাফি আৰু স্পঞ্জি হয় তো ব্ৰাউনি আৰু কেকৰ মাজত ডিফাৰেঞ্চ এইটোৱেই এণ্ড ব্ৰাউনি কেকছবোৰৰ আৰু এটা প্লাছ পইণ্ট হৈছে যে এইটো আপোনালোকে যদি ভালদৰে প্ৰিজাৰ্ভ কৰি ৰাখি দিয়ে তেন্তে বহুত দিনলৈ ৰাখিব পাৰি মাত্ৰ খোৱাৰ আগত অকণমান গৰম কৰি ল'লে হৈ যায় আৰু গৰম ব্ৰাউনিৰ লগত যদি ভেনিলা আইচক্ৰীম ছাৰ্ভ কৰে খাবলৈ বহুত বেছি টেষ্টি হয় সেই টিপছটো ৰাখি থৈ দিয়ক ইন ফিউচাৰ ব্ৰাউনি খালে তেতিয়া তাৰ লগত আইচক্ৰীম খাব পাৰিব আৰু এয়া মই ৰাখি দিছোঁ অলপ সময় ফ্ৰিজত ফ্ৰিজত ৰাখিব নালাগে বেছি টান হৈ যায় কাৰণ চকলেট দিয়া থাকে কিন্তু খাবলৈ বহুত বেছি মন গৈ আছিলে চ' পটাপট ঠাণ্ডা হ'বলৈ ফ্ৰিজত ৰাখি দিলোঁ আৰু এয়া আমাৰ ব্ৰাউনি ৰেডি হৈ গ'ল ইয়াত মই ছাৰ্ভ কৰিছোঁ ভেনিলা আইচক্ৰীমৰ লগত অকণমান চেৰি দি আৰু চকলেট চিৰাপ দি ডেক'ৰেশ্যন কৰি দিছোঁ আৰু আপোনালোকে যদি পূজাৰ আমাৰ ফুড ষ্টলখনৰ ভিডিঅ' চাব বিচাৰে তেন্তে আপোনালোকে মোৰ ইনষ্টাগ্ৰাম একাউণ্টতে পাব মোৰ কেকৰ একাউণ্টতো পাব নহ'লে মোৰ মেইন একাউণ্টতো পাব তাতে মই গোটেই তিনিদিনৰ ভিডিঅ' দি থোৱা আছে তাত গৈ পিনে আপোনালোকে ভিডিঅ'খিনি চাব পাৰিব এটা যে ভিডিঅ'টোত আছে লিমানটোৱে ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু যদি ভাল পায় তেন্তে আকৌ এবাৰ মোৰ লগত এটা দীঘলীয়া জাৰ্ণি ষ্টাৰ্ট কৰি দিয়ক আজিৰ পৰা আজিলৈ বাই বাই